বিশ্ব ফটোগ্ৰাফী দিবস তেজপুৰত পালন ব্যতিক্ৰমভাৱে। এখন ফটোৱে এটা সময়ৰ স্মৃতিয়ে বহন নকৰে, ই সম্বন্ধবোৰ মধুৰ কৰাটো অৰিহণা যোগায়। আজি বিশ্ব ফটোগ্ৰাফী দিবস। প্ৰত্যেক বছৰে 19 আগষ্টত সমগ্ৰ দেশতে বিশ্বৰ ফটোগ্ৰাফী দিৱস উদযাপন কৰা হয়। বিশ্ব ফটোগ্ৰাফী দিৱসৰ আৰম্ভণি হৈছিল 1839 চনৰ ফ্ৰান্সত। বিশেষকৈ ফটোগ্ৰাফিক বৃত্তি হিচাপে লোৱাসকলৰ বাবেও এই দিৱস অতি গুৰুত্বপূৰ্ণ। এখন ফটোৱে বহু কথা কয়। ফটোত নিহিত হৈ থাকে ভাৱ, আৱেগ, পৰিস্থিতি আৰু সময়ৰ সংমিশ্ৰিত ক্ষণ। এজন ফটোগ্ৰাফাৰে অশেষ কষ্ট কৰিহে এখন ছবি সুন্দৰ সম্পূৰ্ণভাৱে তুলিব পাৰে, কাৰণ ফটোখন তুলিবলৈ লওঁতে হাত কঁপিলে অথবা এংগলবিলাক ঠিক নহ'লেও ফটোখন সম্পূৰ্ণভাৱে পৰিস্ফুট নহয়। এজন ভাল ফটোগ্ৰাফাৰৰ ফটোৱে মহামাৰী কিম্বা যুদ্ধৰ ইতিহাসৰ স্বাক্ষৰ বহন কৰে। সেয়েহে ফটোগ্ৰাফী দিৱস উদযাপনৰ গুৰুত্ব অপৰিসীম। আজি তেজপুৰৰ একাংশ ফটো সাংবাদিকে UB ফটোৰ জ্যেষ্ঠ ফটোগ্ৰাফাৰ সমীৰ কৰৰ নেতৃত্বত এখন ভাল ফটোৰ সন্ধানত শীৰ্ষ উদ্দেশ্যে তেজপুৰৰ কলাভূমিত ফটো তোলা দেখা গ'ল। কলাভূমিত ফটোগ্ৰাফাৰ সমীৰ কৰক সম্বৰ্ধনা জনোৱা হয়। আজি 19 আগষ্ট বিশ্ব ফটোগ্ৰাফী দিৱস পালন কৰা হয়। 1839 চনত ফ্ৰান্সতে এইটো প্ৰথম আৰম্ভ হৈছে বুলি আমি মেগাজিন পত্ৰ কিবা কিবি গম পাইছোঁ। এক পৰ্যায়ক্ৰমে এইটো চলি আহি আছে, তাৰ পাছতো সমগ্ৰ বিশ্বৰ লগতে আমাৰ ইণ্ডিয়াতো পালন হ'ব ধৰিছে। আৰু এই দিনটোত আমি যেতিয়া ফটোগ্ৰাফীৰ লগত জড়িতই, আমি আগতো কিবা কিবি প্ৰদৰ্শনী, পুৰণা অল্ড এজ কেমেৰাবিলাক প্ৰদৰ্শন, কিবা ফটোগ্ৰাফী এক্সিবিশ্যন দিছিল, কিন্তু এইবাৰ মহামাৰীৰ কাৰণে আমি একো পালন কৰিব পৰা নাই। চৰকাৰৰ যিটো SOP মানুহ যোগদান কৰিব নোৱাৰে, এইকাৰণে আজি আমি কিবা এইটো দিনটোতে কিবা এটাতো কৰিব লাগিব। এইকাৰণে আমি কেইজনমান চিনি মানে জ্যেষ্ঠ আৰু লগত আমাৰ সাংবাদিকসকলে ওলাই আহি ভাল ফটো তোলাৰ এটা ই কৰিছোঁ, যেনেকৈ এইটোক আমি আজি স্মৃতি বুলি ৰাখিব পাৰোঁ। এইটোৱে আশা কৰি আমি কেইজনমান মিলি কলাভূমি এইপিনে অগ্নিগড় কিবা কিবি ফটো অলপ ফটোগ্ৰাফী শ্বুট কৰিলোঁ আৰু। ব্যুৰো ৰিপৰ্ট, অগ্নিগড় নিউজ।